শিলিগুড়ি যে খনন কার্যৰ কাৰণে আজি যে জেসিবি আৰু ডাম্পাৰ লৈ যিজন ঠিকাদাৰে সকলে ৰাইজক ৰাইজৰ বিপক্ষে ৰাইজে কোনো ইয়াত কোনো ৰাইজে নাজানেও কিয়নো প্ৰত্যেক বছৰে গৰখনীয়া জীয়াভৰলি প্ৰবল গৰখনীয়াৰ ফলত শ শ বিঘা মাটি আমাৰ প্ৰত্যেক বছৰে গুচি গৈ আছে অকল আমাৰ ৰাজগড় গড়ালি দুই নং মিৰি পথাৰ অকলেই নহয় আমাৰ বিশ্ববিদ্যালয় লগতে খেনা চাউনীলৈকে এই গৰখনীয়া এটা প্ৰবল ভাবুকিৰ সৃষ্টি কৰিছে কিন্তু আজি চৰকাৰী পক্ষে আমাক নজনাকৈ ৰাইজৰ কোনো অৱগত নকৰাকৈ ৰাইজৰ সমস্যাৰ প্ৰতি কোনো আওকাণ নকৰাকৈ তেখেতসকলে আজি এই খনন কাৰ্যটো ষ্টাৰ্ট কৰিলে আপোনালোকে দেখিব পাৰে আমাৰ সন্মুখতে এই জীয়াভৰলি খনন কাৰ্যৰ কাৰণে আজি তেখেতসকলে মেচিন আৰু জাম্পাৰ লৈ আমাৰ ইয়াত উপস্থিত হৈছে কিন্তু আমি চৰকাৰক সকীয়াবলৈ বিচাৰিছোঁ আমি কালি যোৱাকালি আমি আমাৰ কমিশনাৰ উপায়ুক্ত মহোদয়কো আমি স্মাৰক পত্ৰ দিছিলোঁ এস পি ছাৰকো আমি জনালোঁ তাৰপাছত আমি ফৰেষ্ট ডিপাৰ্টমেণ্টকো আমি এই বিষয়ে অৱগত কৰিলোঁ কিন্তু আজি চৌব্বিছ ঘণ্টা পাৰ নহওঁতেই তেখেতসকলে মেচিন আৰু ডাম্পাৰ লৈ এইখিনি খনন কাৰ্যটো ষ্টাৰ্ট কৰিছে তাৰমানে আমি কি বুজিব লগা হয় তাৰমানে আমি ইয়াত বুজিব লগা হয় ৰাইজৰ কোনো মতলব নাই ৰাইজৰ সমস্যাৰ প্ৰতি চৰকাৰ বা কোনো অন্য পক্ষৰ কোনো ইয়াত গুৰুত্ব নাই ৰাইজ মৰে মৰক জীয়াই জীয়াই থাকক কিন্তু নিজৰ কামটো কৰি থাকক প্ৰথমত এটা মহল আছে তেতিয়াও আমি বন্ধ কৰিছিলোঁ কেইবাবাৰো চেষ্টা কৰিলে কিন্তু আমি বন্ধ জানে এই ৰঙাপাৰা সমষ্টিৰ পূব সীমান্ত অঞ্চল আমাৰ ৰঙাজান গাঁও পঞ্চায়ত ৰঙাজান গাঁও পঞ্চায়তত চৈধ্যখন গাঁও প্ৰতিবছৰে বানপীড়িততে ভুগি আছে এই বানপীড়িত হোৱাৰ কাৰণে এই চৰকাৰ দ্বাৰা ইমান ডাঙৰ কোটি কোটি টকাৰে এটা মাথাউৰি দিছে কাৰ কাৰণে দিছে আমাক ৰক্ষাৰ হিতৰ কাৰণে দিছে যিহেতুকে বহুত বছৰ ধৰি আমাৰ গাঁৱত বিভিন্ন গৰখনীয়া হৈছে চাওক ইমান গৰখনীয়া হৈ আছে তাৰ ওচৰত বানপানী সদায় গতিকে এই বস্তুটো প্ৰতিৰোধ কৰাৰ কাৰণে আমি চৰকাৰে আমাক ইমান সহায় কৰিছে তাৰ মাজতে যদি কোনোবা এজন অজ্ঞাত লোকে সৰু বাহিৰৰ লোকে আহি পেলাই ইয়াত বালি মহল কৰে টকা ঘটায় এইটো টকা ঘটাই বা নিজৰ স্বাৰ্থত তেওঁলোকে টকা ঘটায় কিন্তু চৈধ্য কমচে কম আমাৰ ৰঙাজান গাঁও পঞ্চায়ত চৈধ্যখন গাঁও যদি নষ্ট কৰি পেলাই প্ৰত্যাহ্বান দিব বিচাৰিছোঁ যিকোনো প্ৰকাৰে আমাৰ এই বালি খনন কাৰ্য বন্ধ হ'ব লাগিলে আমি ৰাষ্ট্ৰপতি লৈ আমি ইয়াক আমি প্ৰস্তাৱ আগবঢ়াম আমি ৰাজ্যপাল বালি মহল একেবাৰে হ'ব নোৱাৰে আজি জেচিবি খন লৈ আহি খনন কাৰ্যটো চলাই দিয়ে সেইটোতো নহয়।